আৰু সদ্যকল তোমালোকে কনফার্ম হৈ যোৱা ইতিয়া যে তোমালোকৰ ফেব্ৰুৱাৰী প্ৰথম সপ্তাহত 2024 চনৰ ফেব্ৰুৱাৰী প্ৰথম সপ্তাহত তোমালোকৰ মেট্ৰিক পৰীক্ষা হ'বই। হেলো ষ্টুডেণ্টছ, ওয়েলকাম বেক টু মাই ইউটিউব চেনেল টেক অফ এমএইচ। 2024 চনৰ মেট্ৰিক পৰীক্ষাৰ্থীৰ বাবে অৱশেষত আহি গ'ল এটা গুৰুত্বপূৰ্ণ জাননী। তোমালোকে ভিডিওটো সম্পূৰ্ণৰূপে চোৱা, মই তোমালোকক ক'বলৈ বিচাৰিম যে 2024 চনত কি কি মেট্ৰিক পৰীক্ষাত কি কি নতুন নিয়ম থাকিব আৰু তোমালোকৰ পৰীক্ষা কেতিয়া হ'ব, দিন তাৰিখো তোমালোকৰ ঘোষণা হৈ গ'ল। তোমালোকে সম্পূৰ্ণৰূপে ভিডিঅ'টো চালে ধুনীয়াকৈ কথাখিনি গম পাবা, গতিকে ভিডিঅ'টো সম্পূৰ্ণৰূপে চাবা, চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবা পৰৱৰ্তী ভিডিঅ'ৰ ন'টিফিকেশ্যন পাবলৈ। ছাত্ৰ যদি কল মই মানে আগতে কেইটামান ভিডিঅ'ত তোমালোকক কৈছিলোঁ যে 2024 চনৰ মেট্ৰিক পৰীক্ষা হ'ব, তো এই বিষয়ে অৱশেষত ফাইনেল যিটো ন'টিফিকেশ্যন সেৱাৰ তৰফৰ পৰা আহিব লাগে এইটো আহি গ'ল। এই ন'টিফিকেশ্যনটো তোমালোকে হয়তো স্ক্ৰীণত দেখা পাইছা। ইয়াত যিখিনি মূল কথা আছে মই তোমালোকক ক'ব বিচাৰিম। ইয়াত যিখিনি মূল কথা সেইটো হ'ল যে তোমালোকৰ ফেব্ৰুৱাৰীৰ প্ৰথম সপ্তাহত 2024 চনৰ ফেব্ৰুৱাৰীৰ প্ৰথম সপ্তাহত তোমালোকৰ মেট্ৰিক পৰীক্ষাটো হ'ব, কিন্তু এইবাৰৰ মেট্ৰিক পৰীক্ষাত কেইবাটাও নতুন নিয়ম থাকিব। সেই নতুন নিয়মকেইটা হ'ল, প্ৰথমতে কি হ'ব ছাত্ৰসকল, তোমালোকৰ এখন OMR শ্বীটত তোমালোকৰ পৰীক্ষা হ'ব আৰু চাৰিটা ছাবজেক্টত তোমালোকৰ MCQ টাইপৰ কুৱেশ্যন থাকিব, অৰ্থাৎ মাল্টিপল চইছৰ কুৱেশ্যন 50% থাকিব। ইয়াত তোমালোকে হয়তো দেখা পাইছা ন'টিফিকেশ্যনটো, তোমালোকে ন'টিফিকেশ্যনটো ছেবাৰ অফিচিয়েল ৱেবছাইটৰ পৰা ডাউনলোড কৰিব পাৰিবা। কি কি ছাবজেক্টত তোমালোকৰ MCQ থাকিব, ইংলিছ, জেনেৰেল ছায়েন্স, ছ'চিয়েল ছায়েন্স আৰু মেথামেটিক্স, এই চাৰিটা ছাবজেক্টত তোমালোকৰ 50% কুৱেশ্যন MCQ থাকিব, অৰ্থাৎ 1 মাৰ্কছৰ কুৱেশ্যন থাকিব 50%। আৰু এই 50% কুৱেশ্যনৰ বাবে তোমালোকৰ OMR শ্বীট দিয়া হ'ব তোমালোকক, আৰু সেই OMR শ্বীটত তোমালোকৰ কুৱেশ্যনৰ এনচাৰ কৰিব লাগিব। আৰু সেই OMR শ্বীটকেইটা কি হ'ব, নিজৰ নিজৰ হ'ব, তোমালোকৰ নাম থাকিব সেই OMR শ্বীটত, তাৰ পৰা তোমালোকে তাত এনচাৰ কৰিব লাগিব। এইটো হ'ল নতুন নিয়ম, প্ৰিভিয়াছ ইয়াৰত এনেকুৱা ধৰণৰ ছিষ্টেম নাছিল, এইবাৰ এই নতুন নিয়মটো তোমালোকৰ আহিছে। তাৰপাছত বাকী যিকেইটা কুৱেশ্যন আছে সেই কুৱেশ্যনৰকেইটাৰ কাৰণে তোমালোকৰ এখন বহী দিয়া হ'ব, 16 পৃষ্ঠাৰ এখন বহী দিয়া হ'ব, আৰু সেই বহীত তোমালোকৰ বাকী কুৱেশ্যনৰ এনচাৰকেইটা কৰিব লাগিব। তাৰপাছত ছাত্ৰসকল আৰু দুটা নিয়ম হয়তো তোমালোকে দেখা পাইছা, মই তোমালোকক ক'ব বিচাৰিম যে তোমালোকৰ কি কৰিব লাগিব এই পৰীক্ষা, এইবাৰৰ মেট্ৰিক পৰীক্ষা দিবলৈ হ'লে তোমালোকৰ প্ৰথম ইউনিট টেষ্ট, ছেকেণ্ড ইউনিট টেষ্ট, হাফ ইয়াৰলি আৰু তোমালোকৰ এইকেইটা এক্সাম তোমালোকৰ দিব লাগিব, তেনেহ'লেহে তোমালোকে মেট্ৰিক পৰীক্ষাত বহিব পাৰিবা। আৰু যিসকল ছাত্ৰ ছাত্ৰীয়ে নেকি মানে এইবাৰ মানে 2023 চনত ফেইল কৰিছিল, ফেইল কৰাৰ পাছত এইবাৰ 2024 চনত আকৌ মেট্ৰিক পৰীক্ষা দিব বিচাৰে, সেইসকল ছাত্ৰ ছাত্ৰীয়ে কি কৰিব লাগিব, তেওঁলোকৰ হাফ ইয়াৰলি এক্সাম দিব লাগিব, আৰু যিটো প্ৰি বৰ্ডৰ এক্সাম হয় সেই প্ৰি বৰ্ডৰ এক্সামো দিব লাগিব, আৰু ৰেগুলাৰলি তেওঁলোকৰ ক্লাছ কৰিব লাগিব, স্কুলত গৈ ৰেগুলাৰ ক্লাছ কৰিব, কৰিলেহে তেওঁলোকে পৰীক্ষা দিব পাৰিব। আৰু যিসকল ছাত্ৰ ছাত্ৰীয়ে নেকি ফ্ৰেছ এইবাৰ 2023 চনত নতুন পৰীক্ষা দিব, সেইসকল ছাত্ৰ ছাত্ৰীৰ প্ৰথম ইউনিট টেষ্ট, ছেকেণ্ড ইউনিট টেষ্ট আৰু তেওঁলোকৰ প্ৰি বৰ্ডৰ যিখিনি এক্সাম আছে, হাফ ইয়াৰলি এক্সাম, গোটেইখিনি এক্সাম তোমালোকৰ দিব লাগিব। দিয়াৰ পাছতহে তোমালোকে কি কৰিব পাৰিবা, এক্সামত বহিব পাৰিবা মেট্ৰিক পৰীক্ষাত। আৰু নতুন নিয়মটো মই তোমালোকক কৈছোঁ যে OMR শ্বীটত তোমালোকৰ পৰীক্ষা দিব লাগিব, 50% কুৱেশ্যন তাত কৰিব লাগিব, আৰু 50% কুৱেশ্যন কৰিবৰ বাবে তোমালোকক এখন 16 পৃষ্ঠাৰ বহী দিয়া হ'ব, আৰু সেই 16 পৃষ্ঠাৰ বহীত তোমালোকৰ সেই বাকী থকা 50% কুৱেশ্যনৰ এনচাৰ কৰিব লাগিব। তো ছাত্ৰসকল ছেবাৰ তৰফৰ পৰা এই গুৰুত্বপূৰ্ণ ন'টিফিকেশ্যনটো আজি জাৰি কৰা হৈছে, তোমালোকে হয়তো মানে স্ক্ৰীণত দেখা পাইছা যে 12 ছেপ্টেম্বৰ 2023 চনত আজি এই ন'টিফিকেশ্যনটো প্ৰকাশ পাইছে। মই তোমালোকক জনাই দিছোঁ কথাখিনি, ভিডিঅ'টো বেছি বেছি শ্বেয়াৰ কৰি দিবা। আৰু ছাত্ৰসকল তোমালোকে কনফাৰ্ম হৈ যোৱা এতিয়া যে তোমালোকৰ ফেব্ৰুৱাৰীৰ প্ৰথম সপ্তাহত 2024 চনৰ ফেব্ৰুৱাৰীৰ প্ৰথম সপ্তাহত তোমালোকৰ মেট্ৰিক পৰীক্ষা হ'বই, যোনে যি নকওক কিয় তোমালোকৰ পৰীক্ষা হ'বই, এইটো কনফাৰ্ম, কাৰণ যি ছেবাৰ তৰফৰ পৰা অফিচিয়েল ন'টিফিকেশ্যন আহি গ'ল। তোমালোকৰ এতিয়া পঢ়া ষ্টাৰ্ট আৰম্ভ কৰি দিয়া, ভালকৈ মানে প্ৰিপেৰেশ্যন কৰা আৰম্ভ কৰি দিয়া, বেছি সময় নাই, তোমালোকৰ পৰীক্ষা হ'বই। আৰু এই ন'টিফিকেশ্যনটো তোমালোকে তোমাৰ বন্ধুবৰ্গৰ সৈতে শ্বেয়াৰ কৰি দিয়া, যাতে ভিডিঅ'টো তেওঁলোকে চাই ধুনীয়াকৈ কথাখিনি বুজিব পাৰে, কি কি নতুন নিয়ম এইবাৰ মেট্ৰিক পৰীক্ষাত থাকিব যাতে তেওঁলোকে গম পায়। মই আশা কৰোঁ তুমি কথাখিনি ধুনীয়াকৈ বুজি পাইছা। চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবা, পৰৱৰ্তী ভিডিঅ'ৰ ন'টিফিকেশ্যন তোমালোকে পাবলৈ বা পৰৱৰ্তী আৰু গুৰুত্বপূৰ্ণ ভিডিঅ' তোমালোকক দিম যে OMR শ্বীট কেনেকৈ ফিল আপ কৰিব লাগে, OMR শ্বীট কি তোমালোকক ধুনীয়াকৈ বুজাবলৈ চেষ্টা কৰিম। গতিকে চেনেলটো ছাবস্ক্ৰাইব কৰিবা, ভিডিঅ'টো বেছি বেছি শ্বেয়াৰ কৰিবা, লগ পাম পৰৱৰ্তী ভিডিঅ'ত কোনো এটা নতুন টপিকৰ সৈতে। আজিলৈ ইমান, ছাত্ৰ ছাত্ৰীসকল ধন্যবাদ।